আলফা স্বাধীনত এতিয়া চলিছে যোগ বিয়োগ প্রক্রিয়া। মাত্র দুদিন আগতে আলফা স্বাধীনত কেবাগৰাকীও যুবকে যোগ দিয়ার তথ্য বিভিন্ন মাধ্যমেৰে পোহৰলৈ আহিছিল। ইয়ার মাজতে সেনাবাহিনীৰ পৰা ঘূৰি আহি বিদ্রোহী শিবিৰত যোগ দিয়ার এজন যুবকৰ ভিডিঅ' সৃষ্টি কৰিছিল তীব্র চাঞ্চল্যৰ। সেনাবাহিনীৰ পৰা ঘূৰি আহি পবন নেওগ নামৰ যুবকজনে যোগ দিছিল আলফা স্বাধীনত। মোৰ নাম শ্ৰী পবন নেওগ। মোৰ ঘৰ লখিমপুৰ জিলাৰ নারায়ণপুৰৰ 1 নং ৱাৰ্ডত। 2017 চনত মই ভাৰতীয় সেনাবাহিনীৰ আসাম ৰেজিমেণ্টত ভৰ্তি হৈ 2023 চনৰ মে মাহলৈ 1663 বেটেলিয়নৰ গোল্ড কোম্পানীত চিপাহী হিচাপে তিনিচুকীয়া জিলাৰ ডাইচা কেম্পত কৰ্মৰত আছিলোঁ। লখিমপুৰৰ পবন নেওগৰ বাহিৰেও আলফা স্বাধীনৰ শিবিৰৰ কেতবোৰ ভিডিঅ' এতিয়া সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। যিবোৰ ভিডিঅ' ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত, এয়া আছিল আলফাত যোগদানৰ প্ৰক্ৰিয়া। কিন্তু আলফা স্বাধীনত সমান্তৰালকৈ চলিছে বিয়োগ প্ৰক্ৰিয়াও। আলফা স্বাধীনত চলি থকা কেতবোৰ বিতৰ্কৰ মাজতেই বৃহস্পতিবাৰৰ দিনটোত আলফাৰ শিবিৰৰ পৰা মূল খুঁটিলৈ ঘূৰি আহিল দুজনকৈ যুৱক। এটা অতি কণ্টকময় পথৰ পৰা মূল খুঁটিলৈ ঘূৰি আহিল তিনিচুকীয়াৰ পলাশ মৰাণ আৰু নাজিৰাৰ আছিক আলী। টেঙেৰীৰ নলনি গাঁৱৰ পলাশ মৰাণে দুবছৰ পূৰ্বে যোগ দিছিল আলফা স্বাধীনত। বৃহস্পতিবাৰৰ দিনটোত তিনিচুকীয়া আৰক্ষীৰ সন্মুখত আত্মসমৰ্পণ কৰে পলাশ মৰাণে। আমাৰ তাত আহি তেওঁ আমাক মানে হেৰি মেচিবত অহাৰ কাৰণে হেৰি কৰিলে আৰু ফাইনেলি আমি তেওঁক আমি আমাৰ ফিলবাৰী থানাত তেওঁ আমি চাৰেণ্ডাৰ কৰালোঁ। তাৰপিছত আজিও মৰ্ণিং সেনেকৈ আমাৰ কুলান মৰাণ এল আই লেটেষ্ট অসম তেওঁ আমাৰ এছ পি অফিচত আহি মূল পুতিলৈ আহিছে আৰু আৰু তেওঁক আমি ইয়াতে আমি এতিয়া মৰণ যিখিনি আমাৰ সুস্থ থাকিলে সেইখিনি আমি কৰি আছোঁ। এতিয়া কুলান মৰাণৰ ঘৰ এইটো কুলান মৰাণৰ ঘৰ 2 নম্বৰ নলিনী আণ্ডাৰ টেঙেৰী পি এছ আৰু কিন্তু পলাশ মৰাণ তেওঁৰ 1 নম্বৰ নলিনী আণ্ডাৰ টেঙেৰী পি এছ দুটাই এক্টিভ কেডাৰ আছিলে। কুলান মৰাণ 2018 জইন কৰিছিলে আৰু গোপাল অসম 2021 জইন কৰিছিলে। একেদৰে ম্যানমাৰৰ আলফা শিবিৰত আছিল ৰিয়াজ অসম। ম্যানমাৰৰ আলফা স্বাধীনৰ শিবিৰৰ পৰা পলাই আহি আত্মসমৰ্পণ কৰে ৰিয়াজ অসমে। ৰিয়াজ অসমে অসম আৰক্ষীৰ হাতত গতাই দিয়ে এটা চাইনিজ গ্ৰেনেড আৰু এটা মোবাইল ফোন। এনেদৰে এতিয়া আলফা স্বাধীনত অব্যাহত আছে যোগ বিয়োগৰ প্ৰক্ৰিয়া।